bari sukar dalim jupa bhatu puri kha deutai puha moina ekhon rajokiyo biya nai hale jale phul sandan tulohi abelir potahe phul sandan tulohi rathot uthi koina aniboloi gol tara Dorar sati dhorile IAS bikhoyai borjatri hoi gol kebajon mantri horil ne no bhore radha tomar kolosi biya khon kolia boror dorar rupot mantri kekhop mohantor bhatri tatha prakton asuneta moni madhab mohanto এয়া পুষ্পসজ্জিত রথত উঠি কয়না আনিবলৈ ওলাইছে দৰা মণিমাধৱ মহন্ত রথত উঠি দৰা ধৰি আহিল সখী আইএএছ বিষয়া নারায়ণ কোঁৱৰ দৰা মণিমাধৱ মহন্তৰ বৰযাত্ৰী হৈ গল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাও বিশাল ৰথযাত্ৰাৰে ঢোলে ডগৰে নাচি বাগি কলিয়াবৰত এনেকৈ কয়না আনিবলৈ ওলাইছে মণিমাধৱ মহন্ত উদুলি মুদুলি হৈ পৰিল বালিসত্ৰৰ বাকৰি এই মাঘতেই সম্পন্ন হল মণিমাধৱৰ বিয়া এক ৰাজকীয় পৰিৱেশত আৰম্ভৰ পূৰ্ণভাৱে সম্পন্ন হল মন্ত্ৰী কেশৱ মহন্তৰ ভাতৃ মণিমাধৱ মহন্তৰ বিবাহ মা হালধিৰে গা তিয়াই অগ্নিক সাক্ষী কৰি ৰাইজৰ আশীষ লৈ কলিয়াবৰৰে অৰিহণা হাজৰিকাক পত্নীৰ মৰ্যাদা দিলে মণিমাধৱে ভাতৃ পৰিয়ালবৰ্গ বন্ধু বান্ধৱ শুভাকাংক্ষী সকলোৱে হিয়া উজাৰি দৰা কইনাক দিলে আশীৰ্বাদ প্ৰাক্তন আছুনেতা মণিমাধৱ মহন্তই আৰম্ভ কৰিলে জীৱনৰ দ্বিতীয়টো ইনিংছ দীর্ঘ বিশ বছর ধরে সদৌসম ছাত্র সন্থার সঙ্গে জড়িত হয়ে আছিল মণিমাধৱ মহন্ত আসুর উপসভাপতি পদ শুৱনি করে মণিমাধৱ মহন্তই ছাত্র সংগঠনের পর বিদায় লৈ যোগদান করেছিল অগপত নগাঁও জেলা অগপর সভাপতি সমাজকর্মী হিসাবেও পরিচিত মণিমাধৱ মহন্তর যুগ্ম জীবন সুখর হোক কলিয়াবৰৰ পৰা আশীষ কুমাৰ শইকীয়া DY365 ভাতো পুরি খা দেউতাই পুহা মই